ঐ আপকামিং নীলাজ ভিনি ভায়াকুর কথা তই ভায়াকুর আগ টেনকে কই আছা তোর অলাপো লাজ লাগা নাই হেপা এই বিয়াখনৰ মেইন অভিভাৱক হৈছ তই গতিকে তোক নকৈ কাক কম বাৰু হে হে প্ৰভু দাড়ি লগা মাছ লাগবি অ গেষ্টি কি কৰছা হে তে দিলি না মাৰা সময়তে মাত লুগে ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।